Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today is 24th March and আজি topic important topic discussion going for prelims and mains point of view. Okay, so these are the two topics that we are going to discuss here, my dear students. আজি বেছি আমাৰ topic নাই. There are two topics only. Okay, so these are the two topics that we will going to discuss for both prelims and mains point of view. এটা আমাৰ IR related হয় আৰু one is regarding this is regarding international relationship. Okay. আৰু এটা হয় আমাৰ ডিফেন্স ৰিলেটেড ইকনমি সায়েন্স এণ্ড টেক ৰিলেটেড ওকে দ্যাট ইজ ওকে সো যিমান প্ৰবলেম প্ৰিসাইসলি ডিসকাশন কৰিম ফ্ৰম এক্সামিনেশন পইণ্ট অফ ভিউ ওকে সো ৰিসেন্টলি আমাৰ এটা দিস তাবস্যা the fourth krivak-class steel frigate, it is in news, okay, launched into water. Okay, so etu বিষয়ে আমি অকমান ডিসকাশন কৰিম. দিস ইজ ইন নিউজ. এটো আমাৰ ডিফেন্স ৰিলেটেড আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়. ওকে, সো সেলফ ৰিলায়েন্ট ইণ্ডিয়া হওক বা আমি তেনেকৈ কাইলৈ এক্সাম্পল হিচাপে লিখিব পাৰিম. ওকে, সো তাবস্যা ইজ এ হোৱাট? ইট ইজ এ পৰীক্ষাত কাইলৈ আহিব পাৰে, প্ৰিলিমছতো আহিব পাৰে. ইট ইজ এ ফ'ৰ্থ krivak-class steel frigate. ওকে, এই লাইনটো মনত ৰাখিলে হ'ল. তাবস্যা ইজ এ ফ'ৰ্থ krivak-class steel frigate launched into water. ওকে, এটো কি হয়? এটা দ্ৰুতগামী যুদ্ধ জাহাজ হয় যেটো আমাৰ পানীত উৎক্ষেপণ কৰা হয়. ওকে, ওয়াটার রিলেটেড হয়. ওকে, krivak-class steel frigate তাবস্যা. ওকে, এটো স্টেটমেন্ট বেস কোৱেশ্চনটো আমি এক্সপেক্ট কৰিব পাৰো, তাবস্যাৰ ওপৰত আহিব পাৰে. ওকে, দিস ইজ দি লাষ্ট ওয়ান. চাৰিটা ক্লাস অলৰেডি আমাৰ ইয়াৰ ভিতৰত আছিলে. দি লাষ্ট অফ দি ফ'ৰ ফলো অন krivak-class steel frigate, এটো লাষ্ট হয় এটো তাবস্যাটো. ওকে, লঞ্চ এজ গোৱা শিপইয়াৰ্ড লিমিটেড. গোৱাত এটো গোৱা শিপইয়াৰ্ড লিমিটেডৰ এটো কি কৰিছে? লঞ্চ কৰিছে ৰিসেন্টলি. কনস্ট্ৰাক্টেড আন্ডাৰ টেকনলজি ট্ৰান্সফাৰ ফ্ৰম, টেকনলজি আমি ক'ৰ পৰা লৈছো? ৰাছিয়াৰ পৰা লৈছো. ওকে, এই পইণ্ট কেইটা ইম্পৰ্টেণ্ট হয়. ক'ত লঞ্চ কৰিছে আৰু এটো কি হয়? দিস ইজ ইম্পৰ্টেণ্ট. লাষ্ট অফ দি ফ'ৰ ফলো অন krivak-class steel frigate. অলৰেডি ইয়াৰ আমি তিনটা অলৰেডি লঞ্চ কৰিছো এণ্ড দিস ইজ দি ফ'ৰ্থ ওৱান. ওকে, এই তিনটা অলৰেডি আমি লঞ্চ কৰিছো এণ্ড দিস ইজ দি লাষ্ট ওৱান, তাবস্যা. ওকে, krivak-class steel frigate. আৰু ইয়াৰ টেকনলজিটো আমি ক'ৰ পৰা লৈছো? উই আৰ টেকিং হেল্প ফ্ৰম ৰাছিয়া. আৰু এটো কি হয় যে ইণ্ডিয়া যেটো নেভেল ডিফেন্সৰ এটো এটা মাইলস্টোন হয় সেলফ ৰিলায়েন্ট ইণ্ডিয়াত. ওকে, আৰু ই কি কৰিছে যে আমাৰ যে টেকনলজিক্যাল এডভান্সমেন্ট ইন ওয়াৰশিপ কনস্ট্ৰাকশনত এটো শো কৰিছে যে ইণ্ডিয়াই আজি ইম্পোর্ট যেটো আমাৰ ডিফেন্স ইম্পোর্টটো আমাৰ কি হৈছে? আমাৰ মই যদি কওঁ যে ইয়াতে ডিফেন্স ইম্পোর্ট তো আমাৰ কি হৈছে? ৰিডিউস হৈছে. আমাৰ সেলফ ৰিলায়েন্স তো আমাৰ কি হৈছে? আত্মনিৰ্ভৰ সেলফ ৰিলায়েন্স তো আমাৰ বাঢ়ি গৈছে. আমাৰ আৰু ইম্পোর্ট বিভিন্ন আমাৰ যিবোৰ আমি ইকুইপমেন্টস বা আমি ওয়ারশিপ হক বা আমি যিবোৰ আমি ইকুইপমেন্ট আমি ডিফেন্স ৰিলেটেড আমি আগতে আজি পৰা 10 ইয়াৰ্স বেক 15 ইয়াৰ্স বেক 5 ইয়াৰ্স বেক আমি যিবোৰ আমি বেলেগ কান্ট্ৰিৰ পৰা আমি কি কৰিছিলো? ইম্পোর্ট কৰিছিলো. আজি সেই ইম্পোর্টটো আমাৰ কি হৈছে? আমাৰ কমি গৈছে. গেটিং? আজি আমি কি কোড গৈ আছো? আমি সেলফ ৰিলায়েন্স ইন ডিফেন্স সেক্টৰ. ওকে, যাৰ ফলত কি হৈছে যে আজি আমি হিউজ এমাউন্ট অফ মানি পাব্লিক ফান্ড আজি আমি কি কৰিব পাৰিলে সক্ষম হৈছো যে আমি সেভ কৰিবলৈ সক্ষম হৈছো. আৰু সেই পাব্লিক ফান্ডটো আজি আমি বিভিন্ন ডেভেলপমেন্টাল ওয়াৰ্কত আমি সেইখিনি লগাব পাৰিছো. ওকে, ফৰ এক্সাম্পল হেলথ, ফৰ এক্সাম্পল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট, ফৰ এক্সাম্পল এডুকেশ্যন, ইয়েছ অৰ নো, ফৰ এক্সাম্পল সোশিও ইকনমিক ডেভেলপমেন্টৰ কাৰণে ভেৰিয়াছ স্কিমছ ল'ব পাৰিছো. কাৰণ কি হৈছে যে আমাৰ এই ডিফেন্স ইম্পোর্টটো কমি যোৱাৰ লগে লগে আমি বহুতখিনি পাব্লিক ফান্ড আমি কি কৰিব পাৰিছো? সেভ কৰিবলৈ আমি সক্ষম হৈছো. আৰু এই পাব্লিক ফান্ডটো আমি আজি ক'ত ট্ৰান্সফাৰ কৰিছো? ইনফ্ৰা ডেভেলপমেন্টত, ইনফ্ৰা, ওকে, হেলথ, এডুকেশ্যন, ওকে, দেন সোশিও ইকনমিক ডেভেলপমেন্ট, সোশিও ইকনমিক ডেভেলপমেন্টাল ভেৰিয়াছ স্কিমবোৰ আমি ইউজ কৰিছো. ইনফ্ৰা বুলি ক'লে আমি কি ক'ম? ওকে, road construction, highway construction, bridges construction, airport construction, railway construction, এইবোৰ গোটেইবোৰ আমি ইয়াতে আহি যাব.
বুজি পাইছো সো গটিকে সেলফ ৰিলায়েন্স ইন ডিফেন্স ইজ লিড টু হোৱাট ইটস লিড টু সেভ লটস এমাউন্ট অফ পাব্লিক ফান্ড ইন আৱাৰ কান্ট্ৰি আৰু তাৰ কাৰণে আমি কি কৰিছো সেই পাব্লিক ফান্ডটো আজি আমি বিভিন্ন আমাৰ ডেভেলপমেন্টেল সোশিও ইকোনমিক ডেভেলপমেন্টেল হওক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট হওক হেলথত আমি ইউজ কৰিব পাৰিছো এডুকেশ্যনত আমি স্পেন্ড কৰিব পাৰিছো ওকে আৰু এইটোৱে আমাক কলৈ লৈ যাব বিকশিত ভাৰত এগেইন হোৱাট ইউ নো প্ৰতিটো কথা মই কিহৰ লগত ডিসকাশন কৰিবলৈ চেষ্টা কৰিম যে বিকশিত ভাৰত 2047 it is developed India বুজি পাইছো নে getting so this is what analysis my dear students যে আজি ইন্ডিয়া ডিফেন্সৰ ওপৰত আজি আমি সেলফ ডিপেন্ডেন্স হোৱাৰ কাৰণে বা আমি সেলফ ৰিলায়েন্স হোৱাৰ কাৰণে কমপ্লিটলি হোৱা নাই বাট আমি কি হৈছে যে আমি আগুৱাই গৈছো সদায় টুৱাৰ্ডছ সেলফ ৰিলায়েন্স হয়নে আৰু সেই কাৰণে আমি হিউজ এমাউন্ট আমি কি কৰিবলৈ সক্ষম হৈছো আমি সেভ কৰিবলৈ কাৰণে পাব্লিক ফান্ড আমি সেভ কৰিবৰ কাৰণে সক্ষম হৈছো আৰু সেইটো আমি বিভিন্ন ডেভেলপমেন্টেল ওয়াৰ্কত আমি স্পেন্ড কৰিব পাৰিছো ওকে আৰু সেইটোৱে আমাক এখন ডেভেলপ ইন্ডিয়া এখন বিকশিত ভাৰত বাই 2047 আমাক হোৱাট বহুতখিনি বৰঙণি আগ বঢ়াব বুজি পাইছো ইয়াৰ ফলত এমপ্লয়মেন্ট জেনেৰেশ্যন হ'ব মানুহৰ ইনকাম জেনেৰেশ্যন হ'ব ইয়েছ ন পিচ এণ্ড প্ৰস্পাৰিটি আহিব আমাৰ কাণ্ট্ৰিখনত ষ্টেবিলিটি আহিব সো মেনি থিংছ লগে লগে আমাৰ কি হ'ব যে টুৰিজম ইনপুট আহিব ইনফ্লো হ'ব okay we may connect many things my dear students okay fine so এতিয়া আমি এখিনি ডিসকাশন কৰিছো সিগনিফিকেন্সৰ লগত অলপ ডিসকাশন কৰিলো যে কেনেকে বস্তুটো আমি মেইনছত ডিসকাশন কৰিম কেনেকে বস্তুবোৰ আমি এছেট লিখিম গেটিং কেনেকে আমি ভাইভাত বস্তুবোৰ ৰিলেট কৰিম ওকে সো krivak-class ফ্ৰিগেটটো একচুয়ালি কি হয় অকমান ডিটেইলছ এটা দিয়া গৈছে এখিনি আপোনালোকে পঢ়িলেও পাৰিব মেইনলি সোভিয়েট ইউনিয়নে এটো 1970 তে কি কৰিছিলে develop কৰিছিলে okay based on Soviet Union okay so already কৈছে 4 নম্বৰ ভেৰিয়েন্ট টো হয় এটো আমাৰ তাপাই পাটু এই তিনটা অলৰেডি আমাৰ ডেভেলপ কৰিছে okay so নামটো কি আছিল again মই কৈ আছো okay that is you know Tavasya okay and the fourth one is the that is the Tavasya getting this is the last one okay so ekhini asile discussion koribo laga my dear students regarding this topic aru eta amar strategic importance ami jodi saw je ki hobo je India yetu karone jitu ami develop koilu Tavasya karone amar ki significance aibo why it is important for us যে ইন্ডিয়া যেটো ব্লু ওয়াটার ক্যাপাবিলিটি কি করব স্ট্রেংথেন করব আমার ডিফেন্স তো আমার স্ট্রেংথেন করব সেলফ রিলায়েন্স ইন ডিফেন্স ম্যানুফ্যাকচারিং ওকে আর আত্মনির্ভর ভারত ইন ডিফেন্স প্রোডাকশনত আমার এটো প্রমোট করব দিস আর দি সিগনিফিকেন্স অফ দিস প্রোডাকশন ওকে আই থিঙ্ক এটো ক্লিয়ার হইছে আর আমি এটো মেইনছত কানেক্ট করব পারিম okay so this is one prelims practice question আপোনালোকে try কৰিব regarding this question আৰু answer to comment section ত comment কৰিব okay আপোনালোকে details to পায়ে যাব content to আমি description ত দিয়া যাব download কৰি পেলাই ধুনিয়াকে try কৰিব পাৰিব okay so another important topic is that is IORA this is very important for your mains point of view okay IR কাৰণে important GS paper 2 for our mains examination okay so why it is in news my day the India ki kobo goise je IORA amar 2025 November pa India chair kobo goise currently vice chair hoy ase India but etia to prelims ot ahibo pare chair lobo goise November 2025 pora অধ্যক্ষ হব goise বৰ্তমান উপাধ্যক্ষ হৈ আছে okay so overview of IORA to ki hoy etu eta ki hoy it is an intergovernmental organization established 1977 March 7 aru yar jitu ama secretariat to kod ase Mauritius আছে Ibene city okay it aim to ki hoy je it aims to promote regional cooperation and development security among the border countries in the Indian Ocean region okay
মেইনলি IORA মেইন ইয়াৰ যেটো এম টু কি হয় IORA ইয়াৰ এম টু কি হয় মাই ডিয়াৰ ষ্টুডেন্টস যে মই যদি কওঁ ৰিজনাল কোঅপাৰেচন ওকে ৰিজনাল কোঅপাৰেচন security sorry security and stability in the region okay then মই কি ক'ব পাৰিম regional cooperation maritime trade promotion okay so these are the main aim of this IORA stability ona security ona maritime trade promote kora okay security and stability in the region okay আৰু regional cooperation to jate ami ki কৰিব পাৰো বহাব পাৰো হে IORA যিখিনি আমাৰ কান্ট্ৰি আমি বৰ্ডাৰ কৰি আছো ইণ্ডিয়ান ওচেন ৰিজনত okay these are the 23 members বৰ্তমান আমাৰ 23 খন মেম্বাৰ আছে ইয়াত these are the 23 members আপোনালোকে চাই লব পাৰিব যে IORA ত কোন কিখন মেম্বাৰ কান্ট্ৰি আছে okay গুটেখিনি মই ইয়াতে পঢ়িব না যাও আপোনালোকে চাই লব পাৰিব বাট ফিলিমছৰ কাৰণে এই নাম্বাৰটো মনে ৰাখিব যে বৰ্তমান কেইখন কান্ট্ৰি আছে 23 খন কান্ট্ৰি আছে 23 মেম্বাৰ কান্ট্ৰি ওকে যেহেতু ইন্ডিয়া চেয়াৰ কৰিব গৈ আছে 2025 নৱেম্বৰৰ পৰা গতে কেইখন কান্ট্ৰি আছে এটলিষ্ট হেতুটো আমি জানিব লাগিব আৰু ইয়াৰ সেক্ৰেটাৰী কোড আছে কেতিয়া এস্টাবলিশ হৈছিলে এটলিষ্ট সেইখিনি ফিলিমছৰ কাৰণে ইম্পৰ্টেন্ট বুজি পাইছো কাৰণ ইন্ডিয়া এটা ইন্টাৰনেশ্যনেল অৰ্গানাইজেশ্যন চেয়াৰ কৰিব গৈ আছে হেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে এস্টাবলিশ কেতিয়া হৈছিলে আৰু ইয়াৰ সেক্ৰেটাৰিয়েট কোড আছে আৰু বৰ্তমান ইয়াৰ মেম্বাৰ কিমান আছে ওকে কাৰণ ইন্ডিয়া এটা ইন্টাৰনেশ্যনেল অৰ্গানাইজেশ্যন চেয়াৰ কৰিব গৈ আছে গতে হেতু আমাৰ প্ৰিলিমছৰ কাৰণে APSC পৰীক্ষাৰ কাৰণে বা সিভিল সাৰ্ভিসৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে সো দ্যাটস why I am discussing this topic my dear students these are the countries dialogue countries okay 6 priority areas of Indian IORA Indian Ocean Rim Association main ছটা তেওঁলোকৰ কি আছে এৰিয়া আছে যত ফোকাস কৰে IORA হেকিটা আছে maritime safety and security trade and investment fishery management disaster risk management tourism and cultural exchange academic science and technology cooperation these are the 6 sectors যত IORA Indian Ocean Rim Association কি কৰে ফোকাস কৰি পেলাই ৰিজনাল কোঅপাৰেচনত তেওঁলোকে কি কৰে কাম কৰে fishery development disaster risk management tourism and cultural exchange etu important tourism and cultural exchange academic science and technology cooperation je jikhini ami member country asu hebure jate ki kore academic science and technology jate teoloke ki kore share kore cooperation kore okay trade and investment trade koribo teoloke okay trade promotion of trade invest koribo ikhon country IORA okay and maritime safety and security etu eta ki prime motive hoy এই সংস্থাটো ওকে বহুত ইম্পৰ্টেন্ট হয় পৰীক্ষাৰ কাৰণে আপোনালোকে এটো চাই লব কিন্তু মেইনছৰ কাৰণে ইম্পৰ্টেন্ট কাৰণ IORA সোৱা IORA কি হ'ব গৈ আছে মাই ডিয়াৰ ষ্টুডেন্টস I will write again just do it November 2025 ত ইন্ডিয়া চেয়াৰ কৰিব গৈ আছে okay আৰু আমাৰ মেইনছত এটো এটা ইম্পৰ্টেন্ট টপিক হৈ পৰিব যে IORA মেইন ফোকাস এৰিয়া কি হয় সিগনিফিকেন্স কি হয় okay এবোৰ আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হৈ পৰে okay তো সেই কাৰণে গুটেইখিনি টপিক যিমান পাৰো আমি বস্তুবোৰ পইণ্ট ওয়াইজ দিছো যাতে পৰীক্ষাত আমি এনেকে লিখিব পাৰো getting fine significance তো কি হয় যে significance of the Indian Ocean region কি হয় যে আমাৰ ইয়াতে 75% global trade ইয়াতে হয় আৰু 50% daily oil consumption economic importance আছে 1 trillion goods and service generate কৰে intra IORA trade হয় 800 billion okay so আমি যদি চাও যে Indian Ocean তো কিয় ইম্পৰ্টেন্ট হয় significance of Indian Ocean region তো কিয় ইম্পৰ্টেন্ট হয় so economic importance to গম পালে যে worldৰ 75% global trade এটো ৰূপৰে হয় okay আৰু 50% daily oil consumption ইয়াতে হয় এটো ৰিজনতে হয় okay আৰু generate 1 trillion goods and services
Okay, these are the economic importance. তাৰপিছত মই what are the challenges? ইয়াৰ challenges কি আছে? যে mainly funding এটা তেওঁলোকৰ poor developmentৰ লগতে and political instability পোৱা যায় এইখিনি এৰিয়াত climate change ৰ লগত সকলো কান্ট্ৰি আমি ফেস কৰি আছো okay disaster environmental degradation okay security issue কিছুমান আছে piracy terrorism human drug trafficking these are the challenges of this region Indian Oceanary Association যিখিনি আমি কান্ট্ৰি আছো okay these are the challenges we are facing here in this region okay issues faced by IOR কি issue আমি face কৰি আছে আছো IOR যে mainly budget এটা issue হৈ আছে এই কান্ট্ৰিবোৰৰ কি আছে যে লো বাজেট যাৰ কাৰণে তেওঁলোকে ভেৰিয়াছ ষ্টেপছ বুলি ভাবিও কি কৰিব নোৱাৰে ইমপ্লিমেন্ট কৰিব নোৱাৰে বিকজ অফ লো বাজেট লেক অফ ইনভেষ্টমেন্ট ওকে দেন প্ৰাইভেট সেক্টৰ ইনভলভমেন্টটো ইয়াতে বহুত কম প্ৰাইভেট সেক্টৰ ইনভলভমেন্টটো আমি কি কৰিব লাগিব ইমপ্ৰুভ কৰিব লাগিব তাৰ উপৰে সেক্ৰেটাৰিয়েট ইজ ইউ নো যেটো আমাৰ সেক্ৰেটাৰিয়েট আছে মৰিচিয়াছ ইট ইজ কোৱাইট স্মল সেক্ৰেটাৰিয়েট প্ৰথম কথাটো হ'ল যে আইঅআৰ কিছুমান চ্যালেঞ্জেস আছে কিছুমান চ্যালেঞ্জেস বৰ্তমান ফেস কৰি আছে সেইখিনি ভিতৰত হ'ল যে লো বাজেট ওকে ল্যাক অফ প্ৰাইভেট সেক্টৰ ইনভলভমেন্ট আৰু কি দেখা গৈছে যে see the budget is very low mainly budget to বহুত ডাঙৰ ইস্যু হয় very small budget meager budget বুলি আমি ক'ব পাৰো okay so হেতু এটা ডাঙৰ ইস্যু হয় okay key focus area for India as a chair India এটা বৰ্তমান কি কৰিব গৈ আছে যে as a chair হিচাপে ইন্ডিয়া কি কৰিব গৈ আছে ফান্ডিং টু ইনক্ৰিজ কৰিব বলে চেষ্টা কৰিব okay আৰু কি কৰিব গৈ আছে টেকনলজি ফৰ ইন্টিগ্ৰেট টেকনলজি ফৰ ডাটা মেনেজমেন্ট এন্ড পলিসি এনালাইসিস যে ইন্ডিয়া কি কৰিব গৈ আছে as a chairperson of this IORA what India going to take steps India কি steps লব গৈ আছে India ফান্ডিং টু ইনক্ৰিজ কৰিব কাৰণে চাব চেষ্টা কৰিব আৰু টেকনলজি আপগ্ৰেড কৰিব কাৰণে চেষ্টা কৰিব ফৰ ডাটা মেনেজমেন্ট এন্ড পলিসি এনালাইসিস আৰু ডেভেলপ maritime ready course in collaboration with academic and institutions okay academic আৰু institutional লগত collaborate কৰি পেলাই maritime ready course আনিবৰ কাৰণে চেষ্টা কৰিব ফান্ডিং টু ইনক্ৰিজ কৰিবৰ কাৰণে চেষ্টা কৰিব সেকেন্ড পইণ্ট ইজ টেকনলজি আপগ্ৰেড কৰি পেলাই কি কৰিব বিচাৰিব যে ডাটা মেনেজমেন্ট এন্ড পলিসি ফৰ্মুলেশনত চেষ্টা কৰিব ওকে সো ইন্ডিয়াস চেয়ারম্যান চিফিস এটা গেম চেঞ্জিং হ'ব গৈ আছে যিখিনি প্ৰবলেম IORA ফেস কৰি আছে ফান্ডিং হক you know and other issues সেইখিনি ইন্ডিয়াৰ চেয়াৰম্যানশিপত কি কৰিব গৈ আছে অলপ হলো ফকাহ পাব বুলি সবে আমি আশাবাদী গেটিং যাতে এইটো ৰিজনত আৰু বেছি কি হয় প্ৰসপাৰিটি আহে ওকে ওয়ে ফৰৱাৰ্ড আমি কি কম যে ইন্ডিয়াই যাতে পজিটিভ স্টেপস বুল হৈ যাতে এইটো স্টেপত কি আনে এইখিনি ৰিজনত মোৰ প্ৰসপাৰিটি আমি আশা কৰিম stability more trade okay economic development employment generation okay peace and prosperity আমি আশা কৰিম আৰু যাতে more funding আহে তাৰ আগত more funding যেটো funding issue আছে funding to যাতে member country পুৰে কৰে okay getting so I think ইমান খিনি আছিল আমাৰ regarding today's class my dear students so prelims আৰু mains ত আমি তেনেকে লিখিব লাগিব so that's all for today's class my dear students next class ত আমি আকৌ next important topic বু আমি discussion কৰিম for কাইলে আকৌ important topic বু আমি discussion কৰিম okay thank you everyone for joining the class okay so there is one announcement that আমি এটা foundation batch start কৰিব গৈ আছো for our upcoming CC 2024 anyone interested you may join with us okay thank you